নমস্কাৰ জনাইছোঁ পি আই নিউজৰ সমদৰ্শকক, মই নৱজ্যোতি কলিতাই। বি টি এ ডি নিৰ্বাচনৰ প্ৰচাৰ তুংগত, লগতে আজি মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দুদিন, আৰু এই অন্তিম দুদিনত বিভিন্নজন প্ৰাৰ্থীয়ে বিভিন্ন ধৰণে ৰণকৌশল অৱলম্বন কৰি প্ৰাৰ্থিত্ব বা মনোনয়ন পত্ৰ দাখিল কৰিলে। ইয়াৰে মাজতে এজন প্ৰাৰ্থীক লৈ অথন্তৰ লাগিল। 25 নং বাগানপাৰাৰ সমষ্টিৰ এগৰাকী কেণ্ডিডেটে নাজানে বাক্সা জিলাৰ চাৰিসীমা, নাজানে উপায়ুক্তৰ নাম, নাজানে নিৰ্বাচনী বিষয়াৰ নাম, অইন নাজানে, নাজানে আৰক্ষী অধ্যক্ষগৰাকীৰো নাম। চাওকচোন এই সন্দৰ্ভত কি কয় সাংবাদিকে সোধাৰ প্ৰশ্নৰ উত্তৰত সেই মনোনীত প্ৰাৰ্থীগৰাকীয়ে। বাগানপাৰাৰ কৃষ্ণা মেধিয়ে লগালে অথন্তৰ। ৰাইজৰ হকে কাম কৰি যাব, ৰাজনৈতিক বিষয়াৰ নাম নাজানে, নাজানে জিলা উপায়ুক্তৰ নাম, বাক্সা জিলাৰ চাৰিসীমাৰ কথাটো বাদেই দিয়ক, বাক্সা আৰক্ষী অধীক্ষকৰ নামো নাজানে এইগৰাকী প্ৰাৰ্থী। ক'লে কেমেৰাৰ সন্মুখতে, সকলো বস্তু অনাহকে আয়ত্ত কৰাটো টান, লাহে লাহে আয়ত্ত কৰিব, ৰাইজৰ বাবে কাম কৰিবলৈ আহিছে। আপুনি বি টি এ ডিত যাব না বি টি এ আপোনাৰ বি টি আৰ লৈ যাব? নহয় নহয়, আপুনি ক'ত যাব? বি টি চিত যাব, বি টি এ ডিত যাব, বি টি আৰত যাব, ক'ত যাব? ৰাজ্যিক নিৰ্বাচনী বিষয়াজনৰ নাম কি? জিলা উপায়ুক্তজনৰ নাম বাক্সা জিলাত কিমানটা পৰিষদৰ সমষ্টি আছে? বাক্সা জিলাৰ চাৰি কিমান কওক? বি টি চিৰ কোনখিনি নেকি? বাক্সা জিলাৰ আৰক্ষী অধীক্ষকজনৰ নাম কি? তেজপুৰ 25 নম্বৰ বাগানপাৰা পৰিষদ সমষ্টিৰ চাৰি মাত্ৰ কৰোঁ। হ'ব দিয়ক, হ'ব দিয়ক। পুনৰ উভতি আহিছোঁ খবৰৰ মাজলৈ। মই জনাই আছোঁ বি টি এ ডিৰ ৰাজনৈতিক কেইটামান খবৰ। আজি যিহেতুকে বি টি এ ডিত অন্তিম দিন আছিল মনোনয়ন পত্ৰ দাখিল কৰাৰ, বাক্সা জিলাৰ চিৰাং জিলাৰ বিজনীত আজি সংলগ্নকৈ প্ৰাৰ্থীয়ে দিলে মনোনয়ন। বি টি চি নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ আজি অন্তিম দিনৰ দিনা বি পি এফৰ পৰা 17 নং সুভাইজাৰ সমষ্টিৰ পৰা প্ৰভাতী বসুমতাৰী, 18 নং মানাছেৰফাং সমষ্টিৰ পৰা ধনঞ্জয় বসুমতাৰীয়ে দাখিল কৰিলে মনোনয়ন পত্ৰ, 19 নং ঠুলবাৰী সমষ্টিৰ পৰা অগপৰ প্ৰাৰ্থী পাৰ্থজিৎ ৰায়, ইউ পি পি এলৰ প্ৰাৰ্থী আবু ছৈয়দ আনচাৰীয়ে দাখিল কৰিলে মনোনয়ন পত্ৰ, আনফালে বিজেপিয়ে 18 নং মানাছেৰেংফা সমষ্টিৰ পৰা শিৱনাথ ব্ৰহ্ম আৰু 19 নং ফুলবাৰী সমষ্টিৰ পৰা অভিৰামক মনোনয়ন পত্ৰ দাখিল কৰিলে জ্বলে বলে লয়। সমান্তৰালভাৱে 19 নং ফুলবাৰী সমষ্টিৰ পৰা গণসুৰক্ষা প্ৰাৰ্থীৰ ইনামুল হক মামুন, নিৰ্দলীয় প্ৰাৰ্থী মুনমুন ৰায়, নৃপেন সূত্ৰধৰ আৰু চেন্টুন হাকলদাৰ সহায়ে মনোনয়ন পত্ৰ দাখিল কৰে। 19 নং ফুলবাৰী সমষ্টিৰ পৰা এ আই ইউ ডি এফৰ প্ৰাৰ্থী খলিলুৰ ৰহমানেও দাখিল কৰিলে মনোনয়ন পত্ৰ। আনহাতে 18 নং মানাছেৰেংফা সমষ্টিৰ পৰা গণসুৰক্ষাৰ প্ৰাৰ্থী সৰস্বতী দাস, নিৰ্দলীয় প্ৰাৰ্থী অতীন্দ্ৰে হাজং আৰু শশী কুমাৰ দাসে মনোনয়ন পত্ৰ দাখিল কৰিলে। 17 নং সুভাষজাৰ সমষ্টিৰ পৰা গণসুৰক্ষাৰ প্ৰাৰ্থীৰ পৰা বিজয় কুমাৰ ডেকা আৰু 16 নং নিচিমা সমষ্টিৰ পৰা গণসুৰক্ষাৰ প্ৰাৰ্থীৰ হৈ যমুনা বড়োৱে মনোনয়ন পত্ৰ দাখিল কৰে। আনহাতে বিজেপিৰ দুই প্ৰাৰ্থী 18 নং মানাছেৰেংফা সমষ্টিৰ
প্রার্থী শিবনাথ ব্রহ্ম আর 19 নং ঠুলবাড়ি সমষ্টির প্রার্থী অভিরাম মহানায়কে মনোনয়নপত্র দাখিল সময়ত সঙ্গ দিছিল গোলকঞ্জ সমষ্টির বিধায়ক অশ্বিনী রায় সরকারে। সরকারে বিটিসি রাইজর আশা আকাঙ্ক্ষা পূরণ করার সংকল্প লব বলে মন্তব্য আগবায় পরিষদ নির্বাচনত জনতা প্রার্থীক মনোনীত প্রার্থীক ভোট দিবল জানায়। সম্পূর্ণভাবে আশাবাদী, কারণ আপনাদের জানে যে যাবার লোকসভা নির্বাচনে 10 জন প্রার্থী দিয়ে 9 জন জিকিছ আর এইবার 25 জনের ভিতরে আমি 24 জন জিকিম বলে আমি আশাবাদী। গতি পরিষদের নির্বাচনত ভারতীয় জনতা পার্টির যে নেতৃত্ব এখন সরকার হব আর এই সরকারখানে এই বিটিসি অঞ্চলত রাজ্যের আশা আকাঙ্ক্ষা সম্পূর্ণভাবে পূরণ করার কারণে আমি সংকল্প লৈছো আর আপনার সহায় সহযোগিতা বিচারি আমি আশা রাখি যে পরিস্থিতি নির্বাচন এই ভারতীয় জনতা পার্টি জয়লাভ। আমি এটা উন্নতি প্রয়োজন, আমি এটা ডেভেলপমেন্ট মুদ্দে দিয়ে যাও, সেইটার কারণে উন্নতির কারণে বা বিটিএডিত সদন উন্নয়নের কারণে এইবার মই রাইজক আহ্বান করি যে সকলে এবার বিজেপিক বিশ্বাস করক, আমাক ভোট দিয়ক, আমি বিটিএডিত এবার উন্নতি আনি দিম। সমগ্র বিটিসি অঞ্চলত শান্তি সম্প্রীতি তথা উন্নয়নের দিকত যাতে আমি সকলে আগবাই যাব পারো আর বিশেষকে থুরিবাড়ি সমষ্টিটো আমি যাতে সকল ক্ষেত্র উন্নয়নের দিকত আমি যাব পারো তার কারণে সকল রাইজর পৰা আমি আশীর্বাদ বিচারি দিহা পরামর্শ বিচারি। প্রতিদ্বন্দ্বিতা আসলে কোন থাকি এটাকে কোবরা নাই, প্রতিদ্বন্দ্বী যিয়ে নাথাক আমি রাইজর কাম করবর কারণে আগবাড়ি আইসো আর রাইজে যেতিয়া বিচার করিব আমি রাইজর হয়ে কাম করার কারণে মনত উৎসাহ লৈ মনত সাহস লৈ মন বান্ধি আমি কাম করবর কারণে আইসো গতি রাইজে আশীর্বাদ করব আর সজ রাইজর হয়ে কাম করার কারণে সদায় আমি প্রস্তুত হয়ে আইসো। ঠিক আসল মজা থেকে কার বিরোধিতা করে বহু প্রতিবাদ করলে গতি এটি কার বিরোধী কার সমর্থন তার জনতা যতন করলে এই ক্ষেত্রে বিভিন্ন অভিযোগ উত্থাপন হয়ে আছে, এই আপনি কি করবেন? সংগঠনের মজিয়াত থাকি কিছু কথা আমি কবলগা হয় কিন্তু রাজনৈতিকভাবে যেহেতু বিভিন্ন জাতি ধর্ম বর্ণ ভাষা নির্বিশেষক লই আমি সামগ্রিকভাবে আমি উন্নয়নের ক্ষেত্রে আমি যাব লাগিব। প্রথম কথা হচ্ছে কি আমি উন্নয়ন ছাত্রছাত্রীসকলের উন্নয়ন শৈক্ষিক যাত্রাখনত আমি ছাত্রছাত্রীক আগুয়াই নিব লাগিব, নিবনুয়া যুবক যুবতীসকলক আগুয়াই নিব লাগিব। মানে মন প্রাণ দিয়ে কাম করে উন্নয়নভাবে কাম করে এটা ধরো বিজেপির মিত্রতা আছে, যদি ভবিষ্যৎ থাকে মিলিজুলি কাম করি। মানে প্রতিদ্বন্দ্বী ভারত বলে আমার একটা অলপ ধারণা হয়, যদিও প্রতিদ্বন্দ্বী নয় তথাপি UDF কংগ্রেস নির্বাচিত করেছে। সংকট অবস্থা সরকারের সময়ত মই তাতে যোগদান করেছিল, যেতিয়া নাকি হাগ্রামা মহিলাদেব নেতৃত্বত যেতিয়া মানে সরকার গঠন হওয়ার আগতে রাইজে তেখেতকে দাঁতর হাল কোঠা বলে ভাবিছিল, তো সেইটো সময়ত গৈ মই তাতে গৈ যোগদান করে এক মানে দলের সি সৃষ্টি করেছিল। কিন্তু আজির দিনত যে দেখা গল মানে তেখেতসকলের যি মানে রাজনৈতিক বিপিএফ রাজনৈতিক দলের নেতৃত্ব নীতি আদর্শ সেই নীতি আদর্শ মোর ভাল লগা নাই, ইয়ার কারণে মই দল ত্যাগ করে আজি ইন্ডিপেন্ডেন্ট খেলবলৈ বাধ্য হয়েছো। পুনৰ উভতি আহিছো খবৰৰ মাজলৈ। এনেদৰে চিৰাং জিলাত 18 গৰাকীকৈ প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিলে সমান্তৰালভাৱে তামোলপুৰতো 18 গৰাকীকৈ প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰে। মনোনয়ন পত্ৰ দাখিল কৰিলে ক্ৰমে আজি 6 নং দৰংগাজুলিৰ, 27 নং নাগ্ৰীজুলি, 28 নং গায়বাড়ী, 29 নং নহুক্রাই চেৰেংফা আর 30 নং গড়েশ্বর সমষ্টির বিজেপি প্রার্থীক্রমে দেবেন বড়ো, ধর্মনারায়ণ দাস, হেমন্ত রাভা, রজেন নার্জারী আর গজেন বড়োয় প্রার্থী হিসাবে মনোনয়ন পত্র দাখিল করে। এওঁলোকক সঙ্গ দিয়ে সরকারের মন্ত্রী ক্রমে ভবেশ কলিতা আর পীয়ূষ হাজরিকায়। UPPLর 6 নং দরং গাজুলি সমষ্টির প্রার্থী ফণী নার্জারী, 27 নং নাগ্ৰীজুলি সমষ্টির সুশীল দাস, 30 নং গড়েশ্বর সমষ্টির পবিত্র বড়োই আজি মনোনয়ন পত্র দাখিল করে। 27 নং নাগ্ৰীজুলি সমষ্টির নির্দলীয় প্রার্থী হিসাবে মনোনয়ন পত্র দাখিল করে রবীন্দ্র বালা বিশ্বাস, রতন রায়, গজেন্দ্র দাস আর নীলমণি রাজবংশীয়।
ছাব্বিছ নং দৰংগাজুলি আৰু সাতাইছ নং নাগৰিজুলিৰ পৰিষদৰ সমষ্টিত গণ সুৰক্ষা প্ৰাৰ্থী বনমালী ৰাভা ডেলিনিয়ে মাৰ্ডেন ৰিপিট বনমালী ৰাভা আৰু ডেলিয়ে মাৰ্ডিছে মনোনয়ন পত্ৰ দাখিল কৰে। আনহাতে চি পি আই এম দলৰ পৰা মনোনয়ন পত্ৰ দাখিল কৰিলে অৰুণাকান্ত ভূঞাই। সাতাইছ নং নাগৰিজুলিৰ আৰু ত্ৰিছ নং গড়েশ্বৰ পৰিষদ সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ পৰা জেচমিনা বেগম আৰু ৰামেশ্বৰ বড়োৱে মনোনয়ন পত্ৰ দাখিল কৰে। ফটাছ পাৰ্টিৰ পৰা দীপালী শৰণীয়া বড়োৱে মনোনয়ন পত্ৰ দাখিল কৰে। এই পাঁচটা সমষ্টিত আমাৰ দলৰ মনোনীত প্ৰাৰ্থীসকলে ইতিমধ্যে নমিনেশ্যন ছাবমিট কৰিলে আৰু যিটো আমাৰ কাৰ্যকৰ্তাসকলে উৎসাহ দেখিছোঁ, আমাৰ বিটিচি অঞ্চলৰ ৰাইজৰ বিভিন্ন জাতি জনগোষ্ঠীৰ যিটো উৎসাহ উদ্দীপনা, এই উৎসাহ উদ্দীপনা আৰু আমাৰ কাৰ্যকৰ্তাৰ উৎসাহ উদ্দীপনাৰ স্বাৰ্থতে এইবেলি ভাৰতীয় জনতা পাৰ্টীৰ নিৰ্বাচন এই নিৰ্বাচন অৱতীৰ্ণ হৈছে আৰু আশা কৰিছোঁ এইবাৰ যি ফলাফল এই ফলাফল ভাৰতীয় জনতা এইবাৰ কোকৰাঝাৰ বিজেপিৰ চৰকাৰ এইটো প্ৰথম কথা। বিটিচিবাসী ৰাইজে পৰিৱৰ্তন বিচাৰিছে, যিমান যি হওক এটা পাৰ্টীক পোন্ধৰ বছৰ শাসন কৰাৰ কাৰণে ৰাইজে সুবিধা দিলে, কিন্তু এই পোন্ধৰ বছৰত বি পি এফ দলে যিখিনি কৰিব লাগিছিল ৰাইজৰ কাৰণে, বিটিচি ৰাইজৰ কাৰণে, কিন্তু সেইটো কৰা নাই দেখা নহয়। সেইকাৰণে ৰাইজে পৰিৱৰ্তনটো আজি বিচাৰিছে আৰু মই নিজেও পৰিৱৰ্তন বিচাৰিছোঁ। সেইকাৰণে আজি ভাৰতবৰ্ষ অসম বিজেপিৰ নেতৃত্বত যিটো পৰিৱৰ্তন ইয়াত মানে হৈছে বা কৰাৰ কাৰণে ব্যৱস্থা বিজেপি চৰকাৰে লৈ আছে কৰি আছে সেয়াৰ প্ৰতি মোৰ আকৃষ্ট হৈছে। তামোলপুৰত যিধৰণে ১৮গৰাকীকৈ প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিলে, ঠোলবাৰী পৰিষদ নিৰ্বাচনতো কোনো ধৰণে পিছ পৰি ৰোৱা নাই। বি টি এ ডিৰ পৰিষদ নিৰ্বাচনৰ প্ৰচাৰ তুংগত প্ৰতিটো ৰাজনৈতিক দলে অব্যাহত ৰাখিছে প্ৰচাৰ অভিযান। ইয়াৰে মাজতে ১৯ নং ঠোলবাৰী সমষ্টিৰ এগৰাকী নিৰ্দলীয় প্ৰাৰ্থীয়ে ব্যতিক্ৰমভাৱে আৰম্ভ কৰিলে প্ৰচাৰ। ঠোলবাৰী সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থীৰূপে মনোনয়ন দাখিল কৰা মনিয়ন মুছাহাৰীয়ে গাঁৱে ভূঞে ৰাইজৰ ঘৰে ঘৰে গৈ প্ৰচাৰ আৰম্ভ কৰিছে। আৰু ঠোলবাৰী ৰাইজে এই বছৰৰ চৰকাৰত ভাগিদাৰ হোৱাটো খাটাং হৈ গৈছে আৰু ঠোলবাৰী ৰাইজে যিখিনি যোৱা পোন্ধৰ বছৰত বঞ্চিত হৈ আছিলে ডেভেলপমেণ্টৰ বিষয়ে, তো সেই পোন্ধৰ বছৰত বঞ্চিত হোৱা অৰ্থাৎ ডিপ্ৰাইভ হোৱাটো এইবাৰ পাঁচ বছৰতে পূৰণ কৰিবলৈ এটা সুবিধা পাব। তো গতিকে আজি আমি নিৰ্দলীয় প্ৰাৰ্থী হিচাপে আমি ৰাইজৰ যি মৰম পাই আছে আৰু পাব, তো আজিলৈকে বৰ্তমান এই সময়ত মই এঘাৰ হাজাৰ ভোটটো মই পাব বুলি আশা কৰিছোঁ। পুনৰ উভতি আহিছোঁ, বি টি এ ডিত ঘটা কেইটামান ৰাজনৈতিক খবৰ আপোনালোকক দি আছোঁ। ওৰাঙতো এতিয়া ৰাজনৈতিক বতাহ গৰম হৈ আছে। ওৰাঙতো বহুকেইজন প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিলে আজি অন্তিম দিনৰ দিনা। ক্ৰমাৎ গৰম হৈ পৰিছে বি টি চি পৰিষদ নিৰ্বাচনী বতাহ। বি টি এ ডিত বৃদ্ধি পাইছে প্ৰতিটো ৰাজনৈতিক দলৰ তৎপৰতা। অধিক আকৰ্ষণীয় হৈ পৰিছে পৰিষদ নিৰ্বাচনৰ প্ৰাৰ্থীসমূহে মনোনয়ন পত্ৰ দাখিল কৰাৰ পিছত নিৰ্বাচনী প্ৰচাৰ। ওৰাঙত মনোনয়ন পত্ৰ দাখিল কৰি আমাৰ সাংবাদিকৰ আগত কয় এনেধৰণে প্ৰাৰ্থীসকলে বলিছে নিৰ্বাচনী গৰম বতাহ, আৰু এই গৰম বতাহত প্ৰত্যেকটো ৰাজনৈতিক দলে নিৰ্বাচনী তৎপৰতা আগবঢ়াইছে আৰু এই ক্ষেত্ৰত সেই নিৰ্বাচনী ক্ষেত্ৰত প্ৰমোদ বড়ো নেতৃত্বাধীন দলেও সমান্তৰালভাৱে আজি পাঁচ ৩৯ নং পাঁচশ চেৰমাং সমষ্টিত প্ৰাৰ্থিত্ব আগবঢ়াইছে দীপক বৰালক, আৰু মই উপস্থিত আছোঁ এতিয়া দীপক বৰালৰ ঘৰত আৰু তেওঁৰ পৰা কিছুমান কথা জানিব পাৰিম যে তেওঁ কেনেধৰণৰ ইছ্যু হ'ব এই আগন্তুক নিৰ্বাচনত আৰু তেওঁ ৰাজীৱ গান্ধী কি কৰি যাব তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিছোঁ। এইবাৰ ৰাইজে পৰিৱৰ্তন বিচাৰিছে, হগ্ৰাম মণি ডাঙৰীয়াৰ দুৰ্নীতি ভ্ৰষ্টাচাৰত ৰাইজ যথেষ্ট হৈছে, ৰাইজ আজি ওলাই আহিছে পৰিৱৰ্তনৰ কাৰণে। এইবাৰ নিৰ্বাচনত ৰাইজে পৰিৱৰ্তন কৰিব, ৰাইজে প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত বি টি চিৰ শাসনটো তেওঁৰ হাতত অৰ্পণ কৰিব আৰু প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত এনেকুৱা এটা শাসন ৰাইজে পাব য'ত নেকি সাধাৰণ জনসাধাৰণে তেওঁলোকৰ অভিযোগবিলাকৰ কাৰণে কোনো অসুবিধা নহ'ব। এই চৰকাৰখন সাধাৰণ জনতাৰ কাৰণে হ'ব, এই চৰকাৰখন কৃষকৰ কাৰণে হ'ব, এই চৰকাৰখন দুখীয়া জনগণৰ কাৰণে হ'ব, এই চৰকাৰখন শিক্ষিত যুৱক যুৱতীৰ কাৰণে হ'ব। বি টি চিত
শান্তি প্ৰতিষ্ঠা হ'ব প্ৰমোদ ডাঙৰীয়াৰ নেতৃত্বত। এইবাৰ আপোনালোকে ভাবেনে যে এইবাৰ 15 বছৰ যি শাসনকাল চলিছে হাগৰমাৰ মহিলাৰ, আৰু সেই হাগৰমাৰ মহিলাৰ শাসনকাল আপোনালোকে ওফৰাই নতুন চৰকাৰ গঠন কৰি বা পৰিৱৰ্তন আনিব চেষ্টা যিটো চলাইছে, সেইটো আপোনালোকে কিমান দূৰ সফল হ'ব বুলি ভাবে আপোনালোকে? নিশ্চিত আমি সফল হ'ম, কিয়নো 15 বছৰত হাগৰমাৰ মহিলাৰ ডাঙৰীয়াৰ দুৰ্নীতি ভ্ৰষ্টাচাৰে ৰাইজক অতিষ্ঠ কৰিছে। এই আপোনালোকে দেখিছে ৰাইজৰ যি উৎসাহ, ৰাইজে নিজে মানে হিলদল ভাঙি ওলাই আহিছে। এতিয়া আপোনালোকে খালি অপেক্ষা কৰক, 4 এপ্ৰিলে হাগৰমাৰ মহিলাৰ ডাঙৰীয়া বিটিচিৰ পৰা নিশাত হ'ব আৰু প্ৰমোদ বৰাৰ ডাঙৰীয়াৰ নেতৃত্বত বিটিচিত সুশাসন প্ৰতিষ্ঠা হ'ব। হয়, আমাৰ প্ৰাৰ্থী যিজন দীপক বৰাল তেওঁ ক'লে আগন্তুক নিৰ্বাচনৰ ক্ষেত্ৰত, আৰু আমি জানিব বিচাৰিম কিছু কথা আমাৰ দুজনমান ব্যক্তিৰ পৰা। দাদা, আপুনি কি ক'ব এই ক্ষেত্ৰত? এইবাৰ বিটিচি নিৰ্বাচনত বিশেষকৈ মানে বিজেপি আৰু BPFক মানে মহিলাবিলাকে ভোট নিদিবই, মানে এইকাৰণে ভোট নিদিব। লাষ্ট নিৰ্বাচনত MP নিৰ্বাচনত মানে BJP আৰু BPFে কৈছিলে যে মহিলাবিলাকে বিয়া পাতিলে তেওঁলোকে বোলে 1 তোলাকে সোণা দিব, কিন্তু এইবাৰ দেখিবলৈ পাইছোঁ মানে BJPয়ে তেতিয়া কৈছিলে 1 তোলা সোণা, আৰু তেতিয়া হাগ্ৰামাক কৈছিলে যে মই 2 তোলা সোণা দিম, কিন্তু এতিয়া আমাৰ মহিলাবিলাকৰ মাজত আমি গৈ ফালে পাইছোঁ কোনোৱে মানে 1 তোলা সোণা পোৱা নাই। মানে গতিকে মহিলাই মানে অতি ক্ষোভিত হৈছে যে এনেকৈ ঠগবাজি BJP আৰু BPFক মানে তেওঁলোকে এইবাৰ বাদ দি ফালে এইবাৰ ট্ৰেক্টৰক আদৰিছে আৰু এইবাৰ প্ৰমোদ বৰা চৰকাৰ হ'ব যে এইটো খাটাং হৈ পৰিছে। হয়, বৰ প্ৰত্যাশিত এই ব্ৰিটিছ নিৰ্বাচন, আৰু নিৰ্বাচনত এতিয়া আমাৰ ৰাতি নিশা 10 বজালৈকেও এতিয়া ৰাইজে লোকাৰণ্য হৈ পৰিছে আমাৰ দীপক বৰালৰ ঘৰত, আৰু তেওঁলোকে সকলোৱে বিচাৰিছে যে পৰিৱৰ্তন, আৰু এই ক্ষেত্ৰত নিৰ্বাচনৰ পিছত নিৰ্বাচন ফলাৰ পিছত কি হয় এইটো লক্ষণীয় হ'ব। ইতিমধ্যে পৰিষদ নিৰ্বাচন যিহেতুকে 4 এপ্ৰিলত হ'ব, কৰোণা ভাইৰাছত যেও কোনো ধৰণৰ লান কৰিব পৰা নাই BTADৰ এই নিৰ্বাচনী প্ৰচাৰ সভাত। পৰৱৰ্তী পৰ্যায়ত কোনে মাৰিব শেষ হাঁহি, কাৰ কপালত থাকিব BTC, কোনে হ'ব BTC শ্বিফ্ট, কাৰ হাতলৈ যাব BTC দখল, সকলো কথা সময়ত গম পোৱা যাব। আমি প্ৰতিজন প্ৰাৰ্থীক দিলোঁ শুভেচ্ছা PI News তৰফৰ পৰা। আমি আশা কৰোঁ BTADত শান্তিপূৰ্ণ নিৰ্বাচন হওক, তাৰে কামনা কৰি আজি এই খবৰৰ পৰা মই নৱজ্যোতি কলিতাই বিদায় মাগিছোঁ। চাই থাকিব।